বৰপেটাৰ কাটাজৰাত বৰপেটা ৰোড পৌৰসভাৰ আৰু জিলা প্ৰশাসনৰ উদ্যোগত উচ্ছেদ অভিযান। বৰপেটা জিলাৰ অতিৰিক্ত জিলা উপায়ুক্ত আৰু সৰ্বভুক ৰাজচক্ৰৰ চক্ৰ বিষয়া, বৰপেটা ৰোড আৰক্ষী চকীৰ আৰক্ষী বিষয়া আৰু বৃহৎ সংখ্যক আৰক্ষী আৰু সামৰিক বাহিনীৰ উপস্থিতিত পুৱাৰ পৰাই উচ্ছেদ কৰে 48টা পৰিয়ালক। কোনো লিখিত জাননী অবিহনে উচ্ছেদ অভিযান চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰে ভুক্তভোগী আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। প্ৰায় 20 বছৰ ধৰি বিভিন্ন গৰাখহনীয়াত সৰ্বশ্ৰান্ত পৰিয়ালসমূহে উক্ত চৰকাৰী ভূমিত আশ্ৰয় লৈ আছিল, কিন্তু হঠাতে এই পৰিয়ালসমূহৰ সপোনৰ ঘৰ বাৰী বিদ্যালয় আদিত চলিল প্ৰশাসনৰ বুলডজাৰ। আচলতে আমি তাৰমানে যিটো ছিষ্টেম দেখা পালোঁ, এটা নটিছ চাৰা কেনেকৈ ভাঙি আছে। প্ৰথম কথা হৈছে গাঁৱত গাবুৰা এজন থাকে, প্ৰেচিডেণ্ট থাকে, মেম্বাৰ থাকে, তেওঁলোকৰ লগত এটা যোগাযোগ থাকিব লাগিছিল, ৰাজহুৱাভাৱে এখন ফিল্ড আছে, মিটিং হ'ব লাগিছিল, এই ৰাইজক মানে সা সুবিধাখিনি দিব লাগিছিল। কিছুমান দুখীয়া মানুহ আছে এনেকুৱা দুদিন ধৰি ভাত খোৱা নাই, অকস্মাত গাবুৰাই আহি কৈছে যে ভাঙি দিব, এইটো কোনো কথা নহয়। কাৰণ এওঁলোকক ভাঙি দিলে এওঁলোকে ক'ত যাব? এওঁলোকে চৰকাৰৰ ছাপৰ্টাৰ, এওঁলোকৰ এন আৰ চি আছে, এওঁলোকে ভোট দিয়ে, এওঁলোকে দেশৰ নাগৰিক। কিন্তু এই মানুহখিনি, গৰাখহনীয়া মানুহখিনি ইয়াতে ঘৰ বাৰী বান্ধি আছিল, মানিলেও এইখিনি পৌৰসভাৰ মাটি, পৌৰসভাৰ গেলা পচা বস্তুখিনি ইয়াতে পেলাব, যিখিনি মানুহ আছে উঠাই দিব। কিন্তু আমি ওচৰ পাজৰ মানুহখিনি আমি থাকিব পাৰিম নেকি কওক? গেলা পচা বস্তুখিনি পেলাই যদি এটা সিদ্ধান্ত ল'ব লাগিছিল, এখন ৰাজহুৱা মিটিং হ'ব লাগিছিল, তাত ক'ব লাগিছিল যে আপোনালোকৰ কিন্তু নটিছ আছে, মাটিখিনি লাগে, কোনো দিয়া নাই। ইয়াতে লিখিত নটিছ নোহোৱাকৈ মানুহখিনি যে আজি হাৰ শাস্তি হৈছে, আলাই আথনি হৈছে, এওঁলোকৰ দায়ী কোন? মই প্ৰথম কথা কওঁ অসম চৰকাৰক, বিজেপি চৰকাৰক কওঁ, আমি ভাবি আছোঁ বিজেপি চৰকাৰে বহুত ভাল কৰিছে, ঘৰ দিছে, লেট্ৰিন দিছে। যদি ঘৰ দিছে, ঘৰ ভাঙে কেনেকৈ? আজি পৌৰসভাই কৰ্তৃপক্ষৰ মানে স্কুলত এখন নটিছ আহিব লাগিছিল, আমাক এখন জাননী দিব লাগিছিল যে আপোনালোকৰ স্কুলখন শিক্ষা অনুষ্ঠান যিহেতু আপোনালোকক এটা সময় দিছে, আপোনালোকৰ লাগতিয়াল বস্তুবিলাক চাফ চিটি কৰি অলপ চাইড কৰক। আমি সেই সময়খিনি পোৱা নাই। ৰাতি 4টা বজাত লাগি আমি কমিটিৰ মানুহ আছে, এই আমিত দাও আছিল, গোটেইখিনি ছাৰ আৰু মিলি আমি বস্তুখিনি চাইড কৰিলোঁ। কিন্তু নটিছ নোহোৱাকৈ যে এনেকৈ একশ্যন ল'ব, এইটো কিন্তু বিৰাট ভুল হৈছে। আমাৰ ছাত্ৰ মিনিমাম 300 জন আছে, এই 300 জন ছাত্ৰ চৰকাৰে ল'ৰা ছোৱালীক চৰকাৰী স্কুলত ভাত দিছে, কণী দিছে, দালি দিছে, তেওঁলোকক মানে কি অন্ধকাৰৰ পৰা পোহৰলৈ আনিছে। কিন্তু আমাৰ এই ল'ৰা ছোৱালীসকলক আমি ক'ত লৈ যাম এতিয়া? আমাক কোনো এটা সময় দিয়া নাই যে আপোনালোকক এটা সময় দিয়া হৈছে, যিটো শিক্ষা অনুষ্ঠান মানুহখিনি ভাঙি দিছোঁ, কিন্তু আপোনালোকৰ স্কুলটো লাহে ধীৰে আপোনালোকে চাইড কৰক। সেই সময়খিনি আমাক দিয়া নাই। ল'ৰা ছোৱালীখিনি ভৱিষ্যত মই অসম চৰকাৰক ধৰোঁ, মই বিজেপি চৰকাৰক ধৰোঁ। কাৰণ কিয়? এই ল'ৰা ছোৱালীখিনিৰ ভৱিষ্যত, তেওঁলোকে কৈছে গছ থাকিলে মানুহ থাকিব, ল'ৰা ছোৱালী বোলে দেশৰ ভৱিষ্যত। ল'ৰা ছোৱালী যদি দেশৰ ভৱিষ্যত হয়, এই ল'ৰা ছোৱালীসকলক আমি লৈ ক'ত যাম? আজি মোৰ ল'ৰাটো মই ডন বক্সত পঢ়ালোঁ, ইংলিছ মিডিয়ামত পঢ়ালোঁ, কিন্তু গাঁৱলীয়া অঞ্চলৰ ল'ৰা ছোৱালীসকলে ক'ত যাব? বাক্সাৰ পৰা মানৱ কলিতাৰ ৰিপৰ্ট, দৈনিক টাইম।